কে বাটৰ হৈতে ষ্টুডিঅত মই প্ৰিয়াংকা আহিছো খবৰৰ মাজলৈ মণিপুৰক লৈ দুইখন সদন উত্তাল হোৱাৰ সময়তে আজি পুনৰ হিংসাত্মক ঘটনা সংঘটিত হৈছে মণিপুৰৰ মৰেত মৰেত 25টা ঘৰ জ্বলাই দিছে স্থানীয় একাংশ লোকে আৰু ঘৰৰ লগতে চৰকাৰী কাৰ্যালয় জ্বলাই দিছে ক্ষুব্ধ লোকসকলে আজি পুৱাই সংঘটিত হৈছে হিংসাত্মক ঘটনাটো পৰিস্থিতি নিয়ন্ত্ৰণৰ বাবে নিৰাপত্তা ৰক্ষীয়ে কেইবাজাই গুলী চালনাও কৰিবলৈ বাধ্য হৈছে এই ঘটনাত মহিলা কনিষ্টেবল এগৰাকীৰ মৃত্যুৰ খবৰ আহিছে কিন্তু চৰকাৰী সূত্ৰই নিশ্চিত কৰা নাই এই তথ্য মণিপুৰৰ হিংসাত্মক পৰিস্থিতিক লৈ সদনত বিৰোধী অনাস্থা প্ৰস্তাৱনাৰ সময়তে আজি অধ্যক্ষাই বিৰোধী অনাস্থা প্ৰস্তাৱ গ্ৰহণ কৰে আৰু ইয়াৰ মাজতে আজি পুনৰ মণিপুৰত সংঘটিত হৈছে হিংসাত্মক ঘটনা মণিপুৰক লৈ দুইখন সদন উত্তাল হোৱাৰ সময়তে আজি পুনৰ হিংসাত্মক ঘটনা সংঘটিত হৈছে মণিপুৰৰ মৰেত আৰু মৰেত 25টা ঘৰ জ্বলাই দিছে স্থানীয় একাংশ লোকে ঘৰৰ লগতে চৰকাৰী কাৰ্যালয় জ্বলাই দিছে বুলি খবৰ আহিছে আজি পুৱা সংঘটিত হৈছে হিংসাত্মক ঘটনা আমি সংযুক্ত হৈছো নিউজ ৰুমত উপস্থিত আছে আমাৰ ডেপুটি এডিটৰ নীলা ভট্টাচাৰ্য নীলা ভট্টাচাৰ্য আপোনাৰ ওচৰলৈ আহিছো হয় প্ৰিয়াংকা আমি সদনত দেখিছোঁ যে উত্তাল পৰিৱেশ তাত এটা অচল অৱস্থা আৰু আজি বিৰোধীয়ে তাত অনাস্থা প্ৰস্তাৱ অনাৰ প্ৰস্তাৱ দিছে আৰু সেই সময়তে যি সময়ত এই দিল্লীত এইসমূহ ঘটনা ঘটি আছে সেই সময়তে মণিপুৰত কিন্তু তাত হিংসাৰ ঘটনাৰ খাম কটাৰ কোনো নাম লোৱা নাই আজি পুৱাতে মৰে হ'ল আপোনাৰ মণিপুৰৰ একেবাৰে সীমামূৰীয়া চহৰ ম্যানমাৰ আৰু মণিপুৰৰ একেবাৰে শেষত থকা চহৰখনেই মৰে আৰু মৰে চহৰত প্ৰায় 25টা ঘৰ অগ্নিদগ্ধ কৰি দিয়া হৈছে তাত প্ৰায় 4-5খন বাহন জ্বলাই দিয়া হৈছে বৰ্তমান তাত সেনাবাহিনী মোতায়েন কৰা হৈছে আকৌ মৰেত উত্তপ্ত পৰিস্থিতি আনফালে আপুনি যদি ইষ্টিম ফালৰ পৰা ওলাই যায় কাংপকপি তাৰপিছত আহি গৈ কাংপকপিৰ পিছত থাওবা আপোনাৰ হাইৰক এই গোটেই সমূহখিনিত সমূহ অঞ্চলত কিন্তু এতিয়া তাত একেবাৰে পুলিচ বাহিনী তাত সুৰক্ষা বাহিনী গিজগিজাই আছে আৰু তাত পৰিস্থিতি নিয়ন্ত্ৰণ অনাৰ চেষ্টা কৰা হৈছে আৰু আনফালে ইম্ফল চহৰত যদি কওঁ ইম্ফল চহৰত এই মুহূৰ্তত ইম্ফল চহৰত মিজোৰামৰ মুখ্যমন্ত্ৰীৰ বিৰুদ্ধে বিক্ষোভ প্ৰদৰ্শন তাত মিজোৰামৰ মুখ্যমন্ত্ৰীৰ প্ৰতিকৃতি দাহ কৰা হৈছে মিজোৰামৰ যি স্থিতি মিজোৰামৰ যি এটা স্থিতি যে তাত যিসকল ট্ৰাইবেল আছে ট্ৰাইবেলসকলৰ তেখেতসকলে যি পোষণ দি আছে বুলি অভিযোগ কৰিছে বা মাইটিয়াসকলে বা ইম্ফলৰ যিসকল ৰাইজ আছে তেখেতসকলে কৈছে যে মিজোৰামৰ চৰকাৰখনে মণিপুৰৰ স্থিতিটো আৰু অৱনতি কৰাত উদগনি যোগাইছে আৰু সেইবাবে মিজোৰামৰ মুখ্যমন্ত্ৰী গৰিহণা তেখেতসকলে দিছে আৰু লগতে প্ৰতিকৃতি দাহ কৰিছে তেনে স্থিতিত মৰেত আকৌ পৰিস্থিতি কিন্তু বেয়ালৈ ঢাল খাইছে আৰু এয়া যেতিয়া সকলো ৰাজ্য চৰকাৰখনে তাৰ পুলিচ প্ৰশাসনে কেন্দ্ৰীয় চৰকাৰে যেতিয়া ইম্ফলত বা মণিপুৰত আকৌ শান্তি ঘূৰাই অনাৰ চেষ্টা চলি আছে সেই মুহূৰ্তত কিন্তু এনেকুৱা এটা ঘটনা আকৌ ঘটা কিন্তু এটা বৰ ইতিবাচক চিহ্ন হয় কাৰণ চাওক ইম্ফলত এতিয়া ইণ্টাৰনেট একেবাৰে ৰেষ্ট্ৰিক্টেড ৱেট সকলো ঠাইত নহয় আপুনি ফোনত ইণ্টাৰনেট নাপালেও যিসকল লেণ্ডলাইন কানেকশ্যন আছে কেবুলৰ কানেকশ্যনত আপুনি ইণ্টাৰনেট আছে সেই ইণ্টাৰনেট সেৱা আজি মুকলি কৰি দিয়া হৈছে স্কুল খুলি দিয়া হৈছে বজাৰ যি সান্ধ্যয়ন আছে সেই সান্ধ্যয়ন বহু সময়লৈকে শিথিল কৰি দিয়া হৈছে তেনে এক পৰিস্থিতিত মৰেত যদি আকৌ আজি 25টাকে ঘৰ জ্বলাই দিয়া আৰু এক বিশেষ সমুদায়ৰ ঘৰ জ্বলাই দিয়া আৰু তাত বাহন জ্বলাই দিয়া এই ঘটনাই কিন্তু আকৌ এটা তাৰ স্থিতি মণিপুৰত যি স্থিতি মানে ৰাজ্য চৰকাৰখনে কেন্দ্ৰ চৰকাৰখনে আৰু দুটা সমুদায়ে কিন্তু এতিয়া বিচাৰিছে যিসকল লোক এতিয়া তাত শিবিৰত আছে তেখেতসকলে বিচাৰিছে যে বহুত হ'ল মে'ৰ 3 তাৰিখৰ পৰা আজিলৈকে বহুত হ'ল এতিয়া যেন স্থিতি আৰু সামান্যলৈ উভতি আহে আগৰ নিচিনাকৈ নহ'লেও কিন্তু শান্তি যেন উভতি আহে তেখেতসকলে যেন শিবিৰৰ পৰা নিজৰ ঘৰলৈ উভতি যাব পাৰে ল'ৰা ছোৱালীসমূহে স্কুললৈ উভতি যাব তেনেকুৱাকৈ কিন্তু সকলো সমুদায়ৰ মানুহেই বিচাৰিছে তেনে এক পৰিস্থিতিত আজি আকৌ এনে এটা ঘটনা ঘটি যোৱা বাৰম্বাৰ কোৱা হৈছিলে যে এই মণিপুৰৰ যি ঘটনা বা মণিপুৰৰ যি অশান্ত অৱস্থা এই অৱস্থা কিন্তু সীমাৰ সিপাৰৰ পৰা উদগনি জনাইছে সীমাৰ সিপাৰে থকা উগ্ৰবাদী সংগঠন ইয়াত চামিল আছে আৰু আকৌ মন কৰিবলগীয়া কথা যে মৰে চহৰখন হ'ল ম্যানমাৰ আৰু মণিপুৰৰ একেবাৰে সীমাত থকা চহৰ আৰু তাত 25টাকৈ ঘৰ জ্বলাই দিয়া ঘটনাই কিন্তু নিশ্চয়কৈ এই পৰিস্থিতি কিন্তু যে এতিয়ালৈকে খাম কটা নাই তাৰ এটা জীৱন্ত প্ৰমাণ হয় ধন্যবাদ জনাইছো নীলা ভট্টাচাৰ্য এতিয়াও সামকতা নাই মণিপুৰত এতিয়াও সংঘাতমক হৈ আছে হিংসাত্মক ঘটনা আৰু আজি পুনৰ হিংসাত্মক ঘটনা সংঘটিত হৈছে আৰু বিৰোধীৰ অনাস্থা প্ৰস্তাৱ গ্ৰহণ কৰিছে প্ৰস্তাৱনাৰ সময়তে আজি অধ্যক্ষই বিৰোধী অনাস্থা প্ৰস্তাৱ গ্ৰহণ কৰি দেখিবলৈ পোৱা গৈছে
খবর আৰু আছে কিন্তু তাৰ আগতে লৈছে এটা সৰু বিৰতি কেৱল ষ্ট্ৰং নহয় মাইথান ষ্ট্ৰং মাইথান ষ্টীল নিৰ্মাণৰ মানদণ্ড Crazy butter mezzole. Monogor bridge pretty matric nijaton putra bore, putra lolit colita, obizucanile, putra, rup, kumar colita, or bore birute. Bossor bossori pitrimatic hyric nijaton sola, obizuk putra bore birute, putra tessa hohibon worry, do it be draw pitrimatria, hati gown sit up with her somewhat soy, sahi brakurisil. Puna putra be drums from conolo, pitri or matric bisaria, his restricorisate out of the poricity. Our poricity out of the harpisote, pitri lolit colita. পুত্র বিৰুদ্ধে এখন এজাহাৰ দাখিল কৰে হাতিগাঁও আৰক্ষী থানাত উৎপাতত তাৰ মানে ঘৰত থাকিব নোৱাৰো মারপিট কৰে প্ৰায়ে কৰে আৰু সেইকাৰণে পলাই আহিছো লৰা উৎপাতত তাৰ মানে ঘৰত থাকিব নোৱাৰো মারপিট কৰে প্ৰায়ে কৰে আৰু সেইকাৰণে পলাই আহিছো আমি ফোন জকে সংযুক্ত হৈছো আমাৰ সাংবাদিক উৎপল হালৰ হৈতে উৎপল ঘটনা সন্দৰ্ভত জানিব বিচাৰিছো এগৰাকী পিতৃমাতৃয়ে পুত্ৰ অত্যাচাৰ সহিব নোৱাৰি এনেদৰে নিছে ছয়ছা হে বিদ্যাশ্ৰমত বাস কৰিবলগীয়া অৱস্থা সৃষ্টি হৈছে হয়ছা প্ৰিয়ংকা প্ৰথমতে উল্লেখ কৰিব লাগিব যে হয় বহমাজক কলংকিত কৰা ঘটনা অনেক পহৰলে আহিছে ৰাজধানী চহৰ গুৱাহাটী মহানগৰীত এই ঘটনাৰ যি কথা কবলৈ যাওঁ এই ঘটনাটো হৈছে দক্ষিণ কামৰূপ যি মিৰ্জা অঞ্চল আছে মিৰ্জা অঞ্চলৰ ৰামপুৰৰ আৰু তেখেতৰ যি পিতৃ মাতৃ আছে প্ৰায় দুবছৰ ধৰি এনেদৰে বৃদ্ধাশ্ৰমত আশ্ৰয় ল'ব লগা হৈছে হাতীগাঁৱত থকা ছিনিয়ৰ চিটিজেন যিখন বৃদ্ধাশ্ৰম আছে লক্ষ্মীনাথ বেজবৰুৱা পথত থকা তাত আশ্ৰয় লৈ আছে আৰু যোৱাকালি নিজৰ সন্তানজন আহিছিলে ল'ৰাজনে তেখেতসকলক নিব আহিছিলে মাটি বাৰীৰ চহীৰ বাবে তেখেতসকলক মৰম লগা মাটিৰে নিব আহিছিলে কিন্তু যেতিয়া তেখেতে গম পাইছিলে যে মাটি বাৰী চহী লাগে বাবে নিব আহিছে তেতিয়া তেখেতে ওলাই নাহিলে আৰু তাত আহি ল'ৰাজনে ল'ৰাজনৰ নাম অৰূপ কলিতা আৰু তাত হুলস্থুল পৰিৱেশৰ সৃষ্টি কৰিছিলে পৰৱৰ্তী পৰ্যায়ত যি কৰ্তৃপক্ষ আছে ছিনিয়ৰ চিটিজেন অল্ড এজ হোমৰ তেখেতসকলে ভিতৰত প্ৰৱেশ কৰিব নিদিলে আৰু তাৰ পৰা বিদায় দিয়ে পৰৱৰ্তী পৰ্যায়ত পুত্ৰৰ ওপৰত পিতৃ ললিত কলিতা ইতিমধ্যে এজাহাৰ দাখিল কৰিছে হাতীগাঁও আৰক্ষী থানাত এইখিনিতে আজি আমি যেতিয়া ললিত কলিতাৰ ভাষ্য লৈছিলোঁ তেতিয়া তেওঁ কেইবাটাও কথা উল্লেখ কৰিছিলে যে তেখেতক অকথ্য মাৰপিট কৰে নিৰ্যাতন কৰে শাৰীৰিকভাৱে হওক মানসিকভাৱে হওক তেখেতক বিভিন্ন সময়ত বিভিন্ন ধৰণে এক প্ৰকাৰ তেখেতক হাৰাশাস্তি কৰি আহিছিলে তেখেতে উল্লেখ কৰিছিলে 5 আগষ্টৰ কথা যিখন এতিয়া গোচৰ দিছিলে সেই গোচৰ দিয়া আমি যিখন এজাহাৰ কপি লাভ কৰিছোঁ তাত স্পষ্টভাৱে উল্লেখ কৰিছিলে যে 2022 চনৰ 5 আগষ্ট তাৰিখে পিতৃক মাৰিবলৈ এখন বাহন উঠাই লৈ গৈছিলে আৰু মেঘালয় ফালে লৈ গৈছিলে তাৰে পূৰ্বে এটা গাঁত খান্দিছিলে আৰু গাঁতটো পিতৃৰ ৰূপে নিজে খন্দুৱাইছিলে আৰু তাত পিতৃক জঁপিয়াই তাত মাটি দিবলৈ কবৰ দি সমাধিষ্ট কৰিবলৈ বুলি উঠিছিলে এনেধৰণৰ কথা তাত সংলগ্ন কৰি দিছে এক প্ৰকাৰ ক'ব পাৰি যে সভ্য সমাজক একটোৰ কলংক কৰিছে এনেকুৱা ধৰণৰ সতি সন্তানে সেই কথা কিন্তু পুনৰ্বৰ্তীয়মান হৈছে আৰু ৰাজধানী চহৰ গুৱাহাটী মহানগৰীত নিশাৰ ভাগতে এই ঘটনা সংঘটিত হৈছিলে দুবছৰ পূৰ্বে পিতৃ মাতৃক ওলাই দিছিলে আৰু এতিয়া মাটি বাৰীৰ কাম কাজত নিজৰ চহী লাগে বাবে নিজৰ সন্তানে পিতৃ মাতৃক এই যে অল্ড এজ হোম আছে বা চিটিজেন অল্ড এজ হোম আছে তাৰে পৰা উলিয়াই আনিব চাইছিলে আৰু উলিয়াই আনি তেওঁক এক প্ৰকাৰ সেই চহী কৰে আকৌ এইটো এনেদৰে সেই তাৰলৈকে আনিলে হয় বা ৰাজপথত পেলাই দিলে হয় কুলাংগাৰ পুত্ৰ এই ধৰণৰ কথাসমূহ এতিয়া কৰিলে আহিছে আৰু এইখিনিতে উল্লেখ কৰিব লাগিব যে তেখেতৰ এগৰাকী জীয়াৰী আছে জীয়াৰীও কিন্তু তেখেতসকলক চোৱা চিতা নকৰাৰ কিন্তু আন এক অভিযোগ উত্থাপন কৰিছে আৰু জীয়াৰীগৰাকী ভৰলৈ বিয়া দিছিলে আৰু আমি তেখেতক সুধিছিলোঁ যে তেখেতৰ সা সম্পত্তি কিমান আছে তেতিয়া উল্লেখ কৰিছিলে যে দক্ষিণ গাঁৱৰ দক্ষিণ কামৰূপৰ মিৰ্জা অঞ্চলত হাইৱেৰ ওচৰত 4 বিঘা মাটি আছে আৰু পথাৰত প্ৰায় 22 বিঘাতকৈ অধিক ভূমি থকাৰ কথা তেখেতে স্পষ্টভাৱে উল্লেখ কৰিছে এক প্ৰকাৰ ক'ব পাৰি যে প্ৰায় 30 বিঘাৰ ওচৰত মাটি আছিলে সেইখিনি মাটি এইটো কব্জা কৰাৰ বাবে তেখেতক যোৱাকালি নিব আহিছিলে তেখেতে নগলে বা ভিতৰত প্ৰৱেশ কৰিব নিদিলে হয়তো লৈ গ'লে তেওঁক আৰু পৰৱৰ্তী পৰ্যায়ত আনি এনেদৰে হয়তো বৃদ্ধাশ্ৰমতে পেলাই থ'লে হয় বা ৰাজপথত পেলাই দিলে হয় আৰু এতিয়া তেখেতসকলে স্পষ্টভাৱে মাতৃপিতৃয়ে উল্লেখ কৰিছে যে আমি এই আশ্ৰমতে থাকিব বিচাৰোঁ ইয়াৰ পৰা বাহিৰত যাব নিবিচাৰোঁ এতিয়া পিতৃগৰাকীয়ে এই কুলাংগাৰ পুত্ৰগৰাকীৰ বিৰুদ্ধে অৰূপ কলিতাৰ বিৰুদ্ধে ইতিমধ্যে যি হাতীগাঁও আৰক্ষী থানা আছে হাতীগাঁও আৰক্ষী থানাত গোচৰ ৰুজু কৰিছে আৰু আৰক্ষীয়ে এতিয়া সেই গোচৰৰ ভিত্তিত তদন্ত আৰম্ভ কৰা পৰিলক্ষিত হৈছে হয় ধন্যবাদ জনাইছো উৎপল খবৰ আৰু আছে কিন্তু তাৰ আগতে পুনৰ এটা বিৰতি ষ্ট্ৰং নহয়